Amazing Namaste Foundation or Udugo, Tetuva Bet and Osito Bike Expedition, Oluber, Homarok, Mukokatal, A Expedition, Udbudhon of Homarok, Biki Honsala Potan, Tri Kajosi, Arambose, Special Permit Singer, Arupune Goswami, Onostan Mazore, Amak, Obihitan of our senior political reporter Monron Don Dot. Purisaria, the Kibulovese, and I recall Hangian Adore, Zatar Hubarombo Kurisea, Hermit Singer. Special DGP Hermit Singh flag of Kurise, Aru Dekise, Aruki Kebagroku, Usoboroso Bikuase, Arezi bike rally, Northeast on wheel bike rally, Pulozoni IT doll, Bottoman Guahatipra Rana Huse, Guahatipra doll to Protomez about Hibohagorui, Aru Hibohagor Pisoti, Namsai, Haiulian, Namsai, Zorhadui, Kunor Guria Guahatilui, Aru Tarpisoti, and a bike rally, Harmony of Arez after the Kibula Pesetu. তৃতীয় সেশন আৰম্ভ হৈছে পৰিবেশ সংৰক্ষণ স্বচ্ছ ভাৰত আৰু পথ সুৰক্ষা বাৰ্তালৈ এই বাইক ৰেলী আৰম্ভ হৈছে স্পেশাল ডিজিপি হৰমিত সিং আছে আমি তেখেতৰ উপস্থিতিত যেহেতু ইতিমধ্যে ফ্লেগ অফ হৈছে গতিকে আৰু এটা অতি সুচিন্তাৰে আগবাঢ়িছে বাইক ৰেলী এক ভাৰত শ্রেষ্ঠ ভাৰত সেশন 3 এটা ভাল বাৰ্তালৈ শিৱসাগৰলৈ প্ৰথমে যাব পাৰিছে কি কব বিচাৰিব ডিজিপি Amazing Namaste Foundation Northeast on Wheels Namak Eta Bike Rally Last Soy Bosorabra Solayase Tom Bilake Baki Dekor Northeast Talk Jorito Koribule Symbiosis Anibule Synergy Anibule Oru Baki Dekor Prajetia Manuahe Amar Northeast or সংস্কৃতি আমাৰ প্ৰকৃতি আমাৰ মানুহবিলাকক আমাৰ বেলেগ বেলেগ যিটো ঠাই আছে চালে এটা দেশৰ যেনেকৈ আমাৰ এটা জাৰ্নেলিষ্ট ভাই আগত কৈ আছিলে এক ভাৰত শ্ৰেষ্ঠ ভাৰতক আগবঢ়ায় আজাদী কা অমৃত মহোৎসৱৰ সময়ত এইটো প্ৰয়াস আৰম্ভ হ'ল আৰু এতিয়া আজি ছিজন 3 আছে মাজত তেওঁবিলাক উইমেন অন হুইলছে কৰিলে নৰ্থ ইষ্টত আৰু তাত প্যারালিম্পিয়ান আমাৰ দীপা মালিকজী আৰু ফেমাস ডান্সাৰ সোনাল মানসিংজীয়ে জড়িত হৈছিল সো ইটো এটা বহুত ভাল প্ৰয়াস যিটো আমেজিং নমস্তে ফাউণ্ডেশ্যন কৰি আছে আজি তেওঁবিলাকে ওলাইছে কিবুটোৰ কাৰণে ইয়াৰ পৰা শিৱসাগৰ যাব তাৰপিছত নামচাই যাব গোটেই উজনি অসমৰ ভ্ৰমণ কৰি তাৰপিছত অৰুণাচলত সোমাব ইফালে কালি এটা ফ্ল্যাগ অফ হব যে গারো হিলস যাব আর এটা টিম গুটে গারো হিলসর ভ্রমণ করিব সো অখম আর মেঘালয় আর অখম আর অরুণাচল এবার হব লাস্ট টাইমে তেওঁবিলাকে নাগাল্যান্ডে গৈছিলে সো ইট ইজ আ ভেরি গুড ওয়ে ফর পিপল টু জয়েন অক্রস দ্য কান্ট্রি দিল সে দিল মিলতে হ্যাঁ দেশকে দিল আপস মে মিল রহে ইয়ে দেশ এক হ্যাঁ सो आपका वो क्या स्लोगन है वन कल्चर वन पीपल वन नेशन वन पीपल वन कल्चर तो जी तो तुम्ही कोई सा श्रेष्ठ भारत मोरेटा भाईटी कोई से एक भारत श्रेष्ठ भारत सो दिस इज रियली ब्रिंगिंग इंडिया टुगेदर सो अपनी बिलाके अपनार माध्यम और प्रा गुटे इंडिया और गुटे अखम और मानुक जनाबो जेत्यों बिलाके जेत्या बेलेग बेलेग एरिया पर पास करिबो त्यों बिलाकर प्रोत्साहन करिबो মই ইমানে ক'বলৈ বিচাৰিছোঁ আজি এটা বহুত টোটেল তেওঁবিলাকৰ দুটাত মিলাই 30টা ৰাইডাৰ আছে চ' আজি আধা গৈছে কালি আধা যাব চ' মই আপোনাৰ মাধ্যমে ক'ব বিচাৰিছোঁ ৰাস্তাত প্ৰোৎসাহন কৰিব জয় অসম জয় হিন্দ